আখন বুঝাবুঝিক লৈ মহাজোঁটত লাগিছে এতিয়া মহা আউল রঙিয়া সমষ্টিত CPIM-এ প্ৰাৰ্থী থিয় কৰাৰ ঘোষণা কৰাৰ পিছতে রঙিয়া সমষ্টি লাগিব বুলি দাবী কৰিছে কংগ্ৰেছে রঙিয়া সমষ্টিক লৈ যেন খোৱা কামোৰা লাগিছে কংগ্ৰেছ আৰু CPIM-ৰ মাজত আখনক লৈ হিচাপ মিলা নাই মহাজোঁটত বারে বারে লাগিছে মহা পয়মাল AIUDF কংগ্ৰেছ নহয় বামপন্থী কংগ্ৰেছৰ সংঘাত রঙিয়াক লৈ আকুৰগুচ কংগ্ৰেছ কংগ্ৰেছ দলৰ আমাৰ গণভিত্তি এতিয়া যথেষ্ট ভাল আৰু আমি আমাৰ রঙিয়াৰ যিখিনি কাৰ্যকৰ্তা আছে শুভাকাংক্ষী আছে তেওঁলোকে বিচাৰিছে যে রঙিয়াত এজন মানে যোগ্য প্ৰাৰ্থী এজন দিয়াৰ ক্ষেত্ৰত আমাক মানে দলে আমাৰ কাৰ্যকৰ্তাসকলে আমাৰ ব্লক কংগ্ৰেছক আহি প্ৰত্যেক দিনে হেঁচা প্ৰয়োগ কৰি আহিছে রঙিয়া সমষ্টিত CPIM দলৰ প্ৰাৰ্থীয়ে টিকট পাব বুলি প্ৰচাৰ চলাৰ পাছতে লাগিল হুলস্থুল সংবাদমেল আয়োজন কৰি রঙিয়া সমষ্টি কংগ্ৰেছক লাগিবই বুলি দাবী কংগ্ৰেছৰ কংগ্ৰেছৰ যুৱ নেতা মুৰ্তাজ ৰহমান উদ্ধৱ দাসে সংবাদমেল সম্বোধন কৰি জনালে এই দাবী আমাৰ ঊৰ্ধতম কৰ্তৃপক্ষক আমি এটি অনুৰোধ জনাব বিচাৰিছোঁ যে আগন্তুক দিনত আমাৰ এই 21ৰ ইলেকশ্যনত আমাৰ পৰা আমাৰ রঙিয়া কংগ্ৰেছৰ ফালৰ পৰা এজন যোগ্য প্ৰাৰ্থীক 21ৰ যিটো বিধানসভা ইলেকশ্যন আছে তাত আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থীজন যাতে আমি জিকাই নিব পাৰোঁ রঙিয়াৰ পৰা ইনামুল ইছলামৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নির্বাচনের মাজত এটা মাহ থকার সময়তে প্রদেশ কংগ্রেসে আরম্ভ করেছে ডিজিটাল প্রচার ইয়ার অংশ হিসাবে মঙ্গলবারে সাংসদ গৌরব গগৈয়ে মুক্তি করে অসম বসাও আহক শীর্ষক এক ওয়েবসাইট সোশ্যাল মিডিয়াত 2 মিনিটের ভিডিও দিয়ক আর বিনিময়ত লোক আইফোন নির্বাচনের প্রাক্ষণত কংগ্রেসের আইফোন ক্যাম্পেইন রাজ্যের দুর্দশার ছবি তুলি ধরব পারিলে কংগ্রেসে দিব নগদ ধনের পুরস্কার তেওঁলোকক আমি এটা বঁটা প্ৰদান কৰিম কেতিয়াবা আইফোন হ'ব পাৰে যি আটাইতকৈ ভাল যে ভিডিঅ' বা যত আটাইতকৈ ভাল পৰামৰ্শ ওলাই আহে তাত এটা আইফোন দিয়া যাব নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত ৰাজনৈতিক দলৰ ন নৰণ কৌশল ৰাজ্যৰ সমস্যা নিজে উৰঙত ব্যৰ্থ হৈ এইবাৰ সহায় ল'লে জনতাৰ ট্ৰাম্প কাৰ্ডৰ ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীক গৌৰৱ গগৈয়ে জনালে বিশেষ আহ্বান অসমৰ সমস্যাৰ ভিডিঅ' দিয়ক চেলফি দিয়ক প্ৰতিদিনাই একো একোটা সমস্যা উদঙোৱা ভাল ভিডিঅ'ক কংগ্ৰেছে দিব নগদ ধনৰ পুৰস্কাৰ দিব আইফোনো এই অফাৰ কেৱল 14 দিনৰ বাবেহে সীমিত তেওঁলোকে এটা 2 মিনিটৰ চেলফি ভিডিঅ' 2 মিনিটৰ এটা চেলফি ভিডিঅ' ছ'চিয়েল মিডিয়াত আপলোড কৰিম আৰু ছ'চিয়েল মিডিয়া আপলোড কৰাৰ পিছত হেশ্বটেগ আসাম বচাও হ্যাশট্যাগ লৈ তেওঁলোকে সেই লিংক আমাৰ আসাম বচাও .in ৱেবছাইট ওপৰত দিব পাৰে আৰু এই জৰিয়তে এটা আলোচনা আৰম্ভ হ'ব যে আটাইতকৈ ভাল যে ভিডিঅ' বা যত আটাইতকৈ ভাল পৰামৰ্শ ওলাই আহে তাত এটা আইফোন দিয়া যাব কিছুমানে কেশ্ববেক দিয়া যাব এনেকুৱা এটা প্ৰক্ৰিয়া প্ৰায় 14 দিনৰ প্ৰক্ৰিয়া এনেদৰে চলি থাকিব নির্বাচনের প্রাকমুহূর্তত এনে কেতবোৰ অফাৰেৰে কংগ্ৰেছে আৰম্ভ কৰিলে অসম বচাও নামৰ এক ডিজিটেল কেম্পেইন কংগ্ৰেছ দল এটা নতুন কেম্পেইন আৰম্ভ কৰিছে এই নতুন কেম্পেইন হ'ল অসম বচাও আহক এই কেম্পেইন জৰিয়তে মেনিফেষ্টো কমিটিৰ দায়িত্ব হ'ল যে কেম্পেইন জৰিয়তে অসমৰ মানুহৰ আবেগ অসমৰ মানুহৰ বেদনা ব্যক্ত হ'ব লাগে অসমৰ মানুহে আজি গাঁৱত কি সমস্যাৰ সন্মুখীন হৈছে সেইখিনি কথা ব্যক্ত হ'ব লাগে এই ডিজিটেল কেম্পেইন আৰম্ভ কৰিয়েই শাসকীয় দলক সমালোচনা কংগ্ৰেছৰ চৰকাৰে সকলো ক্ষেত্ৰতে ৰাইজৰ কণ্ঠৰোধ কৰি আহিছে ৰাইজে আজিৰ দিনত কাৰো বিৰুদ্ধে কথা ক'ব নোৱাৰে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কথা ক'লেও হেনো চৰকাৰৰ সা সুবিধাসমূহ কৰ্তন কৰা হয় অভিযোগ গৌৰৱৰ বিজেপিয়ে স্কিম জৰিয়তে এই পইচা দিয়া স্কিম জৰিয়তে অসমৰ মানুহৰ মাতটো ৰুদ্ধ কৰিবলৈ বিচাৰিছে তেওঁলোকৰ বাক স্বাধীনতা ল'বলৈ বিচাৰিছে তেওঁলোকৰ আবেগিক তেওঁ কথটো ৰুদ্ধ কৰিবলৈ বিচাৰিছে আজি বিজেপি চৰকাৰ তেওঁলোকৰ দলৰ কৰ্মীসকলে এনেদৰে প্ৰচাৰ কৰি আছে যে যদি কোনোবাই হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কয় তেতিয়া সেই ৮০০ টকা নাপাব যদি কোনোবাই বিজেপিৰ বিৰুদ্ধে কয় তেতিয়া সেই ৫০০ টকা নাপাব আজি এনেকুৱা এটা পৰিৱেশ যে মানুহে আজি নিজৰ কথাখিনি ক'বলৈ ভয় খাইছে
যিহেতু আজি তেওঁলোকক এনেকুৱা এটা দৰে প্ৰচাৰ কৰা গৈছে যে তেওঁলোকে বিৰোধিতা কৰিলে তেওঁলোকৰ আঁচনি পোৱা তেওঁলোকৰ নামটো কৰ্তন কৰা যাব। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে বিজু কুমাৰ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট। নিস্তেজ ৰাজীৱ ভৱনে প্ৰাণ পাই উঠিছে। টিকট বিচাৰি বহুজনে ভিৰ কৰিছেহি প্ৰদেশ কংগ্ৰেছৰ মুখ্য কাৰ্যালয় ৰাজীৱ ভৱনত। লগতে বহুজনে সংগ্ৰহ কৰিছে মনোনয়ন পত্ৰ। বিধানসভাৰ নিৰ্বাচনলৈ মাজত মাত্ৰ এটা মাহ। যিকোনো মুহূৰ্তত দেশৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিব পাৰে নিৰ্বাচনৰ দিন। এনে সময়ত এতিয়া উদুলি মণুলি প্ৰদেশ কংগ্ৰেছৰ মুখ্য কাৰ্যালয় ৰাজীৱ ভৱন। এয়া মঙলবাৰৰ দৃশ্য। ভিৰ কৰিছে টিকট প্ৰত্যাশী আৰু টিকট প্ৰত্যাশীৰ সমৰ্থকে। সচৰাচৰ নিস্তেজ আৰু নিমাম হৈ থকা ৰাজীৱ ভৱন এতিয়া প্ৰাণৱন্ত হৈ উঠিছে। ইয়াৰ মাজতে আৰম্ভ হৈছে মনোনয়ন পত্ৰ সংগ্ৰহৰ কামো। মঙলবাৰে বহুকেইজনে সংগ্ৰহ কৰিলে মনোনয়ন পত্ৰ। প্ৰাক্তন বন মন্ত্ৰী এটোৱা মুণ্ডাই মঙলবাৰে সংগ্ৰহ কৰিলে মনোনয়ন পত্ৰ। আগৰ পৰাই আমি কংগ্ৰেছে যেনেকুৱা ধৰণৰ ডেভেলপমেণ্টৰ কাম কৰিছোঁ, সেই ডেভেলপমেণ্টৰ কামটো আমি গতিটোক আৰু ত্বৰান্বিত কৰিবৰ কাৰণে আমি এইবাৰ আকৌ বিচাৰিছোঁ। এইটো কাৰণে আমি কংগ্ৰেছে সদায় এই দুৰ্নীতিৰ বিৰুদ্ধে আৰু দুখীয়া জনসাধাৰণৰ স্বাৰ্থত কাম কৰি গৈছোঁ, ভৱিষ্যতেও কাম কৰি যাম। শিৱাজৰ সমষ্টিৰ পৰাও আহিল এইজন কংগ্ৰেছী নেতা, লগত এইসকল সমৰ্থক। মনোনয়ন পত্ৰ সংগ্ৰহ কৰিলে এওঁ। নিৰ্বাচনৰ দিন বাৰ দেশৰ নিৰ্বাচন আয়োগে ঘোষণা নকৰিব পাৰে, কিন্তু প্ৰদেশ কংগ্ৰেছে ঘোষণা কৰি দিছে দিছপুৰ দখলৰ মহাযুদ্ধ। কেমেৰাত প্ৰভাসৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৰুতৰভাৱে অসুস্থ কাৰাবন্দী অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈ। মঙলবাৰে পুৱাই অসুস্থ হৈ পৰা প্ৰিয়দা গগৈ ভৰ্তি কৰোৱা হৈছে জে এম চি এইচত। কাৰাবন্দী পুত্ৰ কাষত বিচাৰি এতিয়া উচুপি উঠিছে চিকিৎসা। অসমৰ জননেতা অখিল গগৈৰ মাতৃ পুনৰবাৰ শাৰীৰিকভাৱে অসুস্থ হৈ পৰিছে। এইবাৰ যথেষ্ট শাৰীৰিকভাৱে অসুস্থ দেখিবলৈ পোৱা গৈছে। তেখেতৰ শৌচ হৈছে, বমি হৈছে, চুগাৰটো বহুত বেছি হৈ গৈছে আৰু চকুৰে নেদেখা হৈছে। শাৰীৰিকভাৱে একেবাৰে অক্ষম হৈ উঠিছে, থিয় হৈ থাকিব নোৱাৰে, মূৰ ঘূৰাই পৰি পৰি যায়। অখিল গগৈৰ মাতৃৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই কৃষক নেতাগৰাকীক মুক্তি দিবলৈ দাবী জনাইছে আন আন। উত্তৰাখণ্ডৰ শেহতীয়া খবৰলৈ আহিছোঁ। জলপ্ৰলয়ত 31 জনকৈ লোকে মৃত্যুক আঁকোৱালি লৈছে আৰু দেওবাৰে নন্দাদেৱী হিমবাহ বিস্ফোৰণৰ ফলত সৃষ্টি হৈছে ভয়ংকৰ বানৰ ভয়ংকৰ পৰিৱেশৰ। তাৰপিছত বিধ্বংসী বানে ইতিমধ্যে উটুৱাই লৈ গৈছে ঋষিগংগা প্ৰকল্প। প্ৰকল্পটোত কৰ্মৰত কেইবাজনো শ্ৰমিক উটি গৈছে সেই বিধ্বংসী জলপ্ৰলয়ত। দেওবাৰৰ পৰাই পৰ্যন্ত 31 জনৰ মৃতদেহ উদ্ধাৰ হৈছে, যদিও এতিয়ালৈকে কিন্তু সন্ধান হৈ আছে 192 জন লোক আৰু সন্ধান নাই অসমৰো 3 গৰাকী যুৱকৰ। চামলিৰ তপোবনত অব্যাহত আছে SDRF বাহিনী, ITBPৰ অভিযান, NDRFৰ লোকসকলে অভিযান চলাই আছে, উদ্ধাৰ অভিযান
দিনে নিশাই অব্যাহত ৰাখিছে আৰু এই উদ্ধাৰ অভিযানৰ 500ৰো অধিক উদ্ধাৰকাৰী দল নিয়োজিত কৰা হৈছে। উত্তৰাখণ্ডৰ সাংসদসকলৰ সৈতে প্ৰধানমন্ত্ৰী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বৈঠকত মিলিত হৈছে, শেহতীয়া পৰিস্থিতিৰ বুজ লৈছে। লগতে ৰাজ্যখনলৈ অহা দুৰ্যোগৰ সময়ত সকলো প্ৰকাৰৰ সা সুবিধা প্ৰদান কৰাৰ আশ্বাস প্ৰদান কৰিছে। ইতিমধ্যে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আহতসকলক 50,000 আৰু নিহত পৰিয়াললৈ 4,00,000 টকাৰ সাহায্য প্ৰদান কৰা হৈছে। ফেকুৰি ফেকুৰি কান্দিছে এগৰাকী বিশেষ ব্যক্তিয়ে, এলাপেচা নহয়। থাইলেণ্ডৰ স্বাস্থ্যমন্ত্ৰীয়ে কন্দা এটা ভিডিঅ' এতিয়া যথেষ্ট ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। কিন্তু সঁচাকৈয়ে কান্দিছে নেকি থাইলেণ্ডৰ স্বাস্থ্যমন্ত্ৰীয়ে? বেজীৰ খোচৰ ভয়, সৰু ল'ৰাৰ দৰে ফেকুৰি ফেকুৰি কান্দিছে। এই মহাশয় উলামোলা লোক নহয় হেনো, প্ৰচাৰ হৈছে এওঁ থাইলেণ্ডৰ স্বাস্থ্যমন্ত্ৰী বুলি। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই ভিডিঅ', হৈ পৰিছে আমোদৰ কাৰণ। পিছে ভাইৰেল হোৱা সকলো খবৰ সঁচা নহয়, এই খবৰো সঁচা নহয়। এটা পুৰণি ভিডিঅ'কে থাইলেণ্ডৰ স্বাস্থ্যমন্ত্ৰী বুলি আভুৱা ভাৰি দুষ্ট চক্ৰই ছ'চিয়েল মিডিয়াত ভাইৰেল কৰাৰ পিছত অযথা লাঘৱ হৈছে ব্যক্তিজনৰ মৰ্যাদা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কাৰ্বি আংলঙত এটা ভয়ংকৰ ঘটনা, গণপ্ৰহাৰত এজনৰ মৃত্যু, প্ৰেমৰ পৰিণতিত সংঘটিত ঘটনাত ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে 4 অভিযুক্ত। কাৰ্বি আংলঙত ভয়ংকৰ ঘটনা, গণপ্ৰহাৰত এজনৰ মৃত্যু, আৰক্ষীৰ জালত 4 অভিযুক্ত, উত্তপ্ত বকলিয়াঘাট। ধৰ্মীয় অনুষ্ঠানৰ মাজতে বকলিয়াঘাটৰ কৰাজী গাঁৱৰ ফুটবল ফিল্ডত গণপ্ৰহাৰৰ জঘন্য ঘটনা। গ'ল পোষ্টত বান্ধি এদল লোকে কোবাই কোবাই হত্যা কৰিলে মনসিং ৰংপি নামৰ এজন লোকক। প্ৰেমৰ বাবেই গণপ্ৰহাৰৰ বলি হোৱাৰ সন্দেহ আৰক্ষীৰ। মহিলা এগৰাকীৰ ঘৰত গৈ সোমাইছিলে, পিতেক দুজন দেখা পালে। ইয়াতে আৰু কেইজনমান ল'ৰাই ইয়াত গোট খালে, গোট খোৱাৰ পিছত মাৰপিট কৰাৰ ফলত তেখেতৰ মৃত্যু হৈছে ইতিমধ্যে। আৰু এই ৰংপিৰ লগতে যোৱা বছৰো এই মেনসিং ৰংপিৰ অলপ ইলিচিট যিটো ৰিলেশ্যন, এইটোৰ ওপৰত ইহঁতৰ বিচাৰো হৈছিলে আৰু ইহঁতৰ মাজত অহা যোৱা কৰা বাধাও দিছিলে। হ'লেও সম্ভৱতঃ চাগে কালি ফাংচনৰ সুবিধা লৈয়ে গৈছিলে তাত। কৰাজী গাঁৱৰ এগৰাকী বিবাহিতা মহিলাৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল বাৰিলং গাঁৱৰ মনসিং ৰংপিৰ। এবছৰ পূৰ্বে এই সম্পৰ্কক অবৈধ ঘোষণা কৰি ৰাইজে কৰাজীত প্ৰৱেশ নিষিদ্ধ কৰিছিল মনসিঙৰ। কিন্তু দেওবাৰী নিশা ধৰ্মীয় অনুষ্ঠানৰ মাজতে ৰাইজৰ বাধা নিষেধ উলংঘা কৰি কৰাজীত প্ৰৱেশ কৰিছিল মনসিঙে। পোনে পোনে মহিলাৰ ঘৰত প্ৰৱেশ কৰা মাত্ৰকে লাগিল অথন্তৰ। মনসিঙক দেখা মাত্ৰকে আটক কৰি ৰাইজে আৰম্ভ কৰিলে গণপ্ৰহাৰ। পুৱাতে ইয়াতে ঘৰা এইখিনি দেখা পাইছে মই, এইটোহে গাঁৱত প্ৰাক আলোচনা হৈ গ'ল। মাথাই মাৰিছে নেকি, মোৰতো চোৱাই নাই। ইতিমধ্যে বকলিয়াঘাট আৰক্ষীয়ে মনসিঙৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে সোধা পোছাৰ বাবে আটক কৰিছে 4 যুৱকক। গণপ্ৰহাৰত যুৱকৰ মৃত্যু হোৱা ঘটনাই কাৰ্বি আংলং জিলাত সৃষ্টি কৰিছে চাঞ্চল্যৰ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইয়াৰে সৈতে সময় হ'ল বিদায় লোৱাৰ। নমস্কাৰ।